ঘটনাটো মানে এনেকুৱা, ফরেস্ট আৰু পুলিশে মিলি জইন কৰি মানে পেট্রোলিং মাৰি আছিলে। পেট্রোলিং পেট্রোলিং মাৰি থাকোঁতে সিহঁতে মানে এখন গাড়ী কুন্দাক ভর্তি এখন গাড়ী পাইছিলে। গাড়ীখন পোৱাৰ পিছতে সেই গাড়ীখনতে গাড়ীখন জব্দ কৰিলে। জব্দ কৰিছে মানে একেবাৰে কাৰ্বি আংলং আৰু মেঘালয় বৰ্ডাৰত। এতিয়া গাড়ীখন পামচাৰ কৰি দিলে। পামচাৰ কৰাৰ কাৰণে সিহঁতে আনিব পৰা নাই। তেতিয়া এই ফৰেষ্টৰ মানুহখিনি, আমিও মুকুৰু ফৰেষ্ট কেম্পতে আছোঁ, আমাকো লৈ গৈছে ৰাতি। ডিউটিত আছিলোঁ। কি নাম আপোনাৰ? অভিমন্যু দাস। তেওঁলোকে কি চোৰাংভাৱে কুন্দা সৰবাহ কৰি আছিলে? আপোনাৰ মাথাত চুট কেনেকৈ পালে? তাত যেতিয়া গৈছিলোঁ, গৈ কিনি তাৰপিছত দেখা পাইছোঁ সিহঁতে লাহে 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 মানুহকেইটা খাচীয়া মানুহখিনি মানে হাতে হাতে দা জোং লৈ কিনি লাখুটি লৈ কিনি ঘেৰাও কৰিলে। ঘেৰাও কৰি ধাকা থাকি কৰিছে। ধাকা থাকি কৰাৰ পিছতে মোৰ মূৰত মাৰিছে দাউদি। দাউদি যেতিয়া মূৰত মাৰি দিছে তাৰপিছত মই অলপ মানে চকু ঘূৰা দেখা পাই গ'লোঁ, পূৰা মূৰটো ঘূৰাই গৈছে। তাৰপিছত সেইটো সময়তে দেখিছোঁ মানে ফায়াৰিং হৈছে। ফায়াৰিং হোৱাৰ পিছতে মোক এইজনে গাড়ী এখন ওচৰত আনি কিনি কৈছে, ঐ যুত যেনে তেনে উঠ বুলি কৈছে। তেতিয়া মই ফ্ৰণ্ট দৰজাত উঠি, ফায়াৰিংটো প্ৰথমে কোনে কৰিছিলে সেইটো মই গম নকৰোঁ, কিন্তু মোক প্ৰথম মোক মূৰত মাৰিছে। কোনে মাৰিছিলে? এই খাচীয়াকেইটাই, দুৰ্বৃত্তকেইটাই। এই দুৰ্বৃত্ত মানে মাৰাৰ পিছতে মই মাথা যেতিয়া চকৰা আহি গৈছে, তেতিয়া ফায়াৰিঙৰ আৱাজ শুনিছোঁ। এতিয়া কোনে কেনেকৈ কৰিছে সেইটো মই ভালদৰে গম নাপাওঁ। তাৰপিছত মই গাড়ীত উঠি ফ্ৰণ্ট ছিটত বহিখিনি মানে ওলাই আহিবলৈ সক্ষম হৈছোঁ। কিমানজনে দুৰ্বৃত্ত দল আছিল? কমচে কম 200-250 মানুহ হ'ব। ইতিমধ্যে দেখা গৈছে 5 জনকে লোক নিহত হৈছে গুলীয়া গুলীত। মেঘালয় চৰকাৰে ইতিমধ্যে কৈছে যে অসম আৰক্ষীৰ পৰা ফালৰ পৰা ফায়াৰিং কৰা হৈছে। ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে জিৰগিটিং ছাৰৰ অচিত নিলম্বন কৰিছে, SPকো বদলি কৰিছে। আপুনি যিহেতু সৰজমিন তদন্তত সৰজমিন আছিল, আপোনাৰ মতে কি ভাবে এইটো কাৰ গাফিলতিৰ ফলত বা কাৰ দোষৰ ফলত এনেকুৱা এটা পৰিস্থিতি আহিবলগা হ'ল? অসম আৰু মেঘালয়ৰ সীমাত তেনেধৰণে এটা পৰিস্থিতি হ'ব লগা হ'ল কি ভাবে আপুনি? আচলতে মেইন উদ্দেশ্যটো কি, ক'ৰ পৰা এই ফায়াৰিংটো হৈছে? সেইটো একজেক্টলি মই গম নাপাওঁ। মানে আপোনালোকে এটা ডিউটি কৰিব, আমাক ডিউটিত মাতিছে, আমি গৈছোঁ, আমি লগতে গৈছোঁ। মানে আপোনালোকৰ ওপৰত যে ইমান ৰাইজ আহি আক্ৰমণ কৰিলে কিহৰ কাৰণে কৰিব লগা হ'ল? মানে আপোনালোকে গাড়ীখিনি জব্দ কৰাৰ কাৰণে, সিহঁতে আগতে এনেকুৱা ধমকি চমকি দিয়ে। মানে মেঘালয়ৰ পৰা আহি অসমৰ পৰা চোৰাং কাঠ লৈ যায়। ফায়াৰিং মানে সিহঁতে প্ৰায় সময়তে মানে কুন্দাবিলাক লৈ যায়। কুন্দা যেতিয়া গছবোৰ যেতিয়া কাটি দৈলিং কৰি গৈ আছে, এই খাচীয়া দুৰ্বৃত্ত কিছুমানে লৈ যায়। ক'ৰ হয় তেওঁলোক? মেঘালয়ৰ হয়। ক'ৰ? অসমৰ গছ কাটি? অসমৰ গছ কাটি লৈ যায়। আপুনি তাৰে ফৰেষ্টৰ কৰ্মী হয়? মই ফৰেষ্টৰ, মই গাৰ্ডৰ হয় কিন্তু ফৰেষ্টৰ আণ্ডাৰতে মই কৰ্মী হয়। আপোনালোকে বাধা প্ৰদান কৰিছিলোঁ? বাধা প্ৰদান কৰাৰ কাৰণে আজি এই পৰিস্থিতি হৈছে। মোৰ মূৰতে দাউৰে ঘাপ মাৰিছে। মই হ'লেও মই চেঞ্চলেছ হৈ পৰি গৈছিলোঁ। হ'লেও মানে যেনে তেনে আকৌ উঠি চুচৰি বাগৰি আহি মই প্ৰাণ ৰক্ষা কৰিছোঁ। আপোনাৰ লগৰজন? মোৰ লগৰজন মই পিছতে গম পাওঁ যে তেখেতে এক্সপায়াৰ হৈ গ'ল। কি নাম আপোনাৰ? মোৰ নাম শ্ৰী অভিমন্যু দাস। আপোনাৰ ঘৰ? মোৰ ঘৰ কাকী। আপুনি আপুনি ফৰেষ্টৰ কোনটো অফিচত কাম কৰি আছিল? মুগ্ৰু অফিচত। ঘটনাটো তাতে হৈছিল? তাতে হৈছে। আপোনালোকে কুন্দা লৈ যোৱা গাড়ীখন বাধা দিয়াত আজি পৰিস্থিতি হৈছে? হয় হয়। এখন গাড়ী আছিলে। মই এতিয়া বৰ্তমান হাম হস্পিটালতে ট্ৰিটমেণ্ট লৈ আছোঁ।